তেজপুৰত 31 সংখ্যক পথ সুৰক্ষা সপ্তাহ সম্পন্ন। যাত্ৰীসকলক ছাত্ৰীসকলে গোলাপ ফুল উপহাৰ প্ৰদান কৰি সজাগতা অনাৰ প্ৰয়াস। মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা আৰু সুৰক্ষাৰ স্বাৰ্থত উচ্চতম ন্যায়ালয়ে যান বাহন আইনৰ অধীনত জাৰি কৰা এক নিৰ্দেশনা অনুসৰি সমগ্ৰ ৰাজ্যৰ লগতে শোণিতপুৰ জিলাৰ পৰিবহণ বিভাগৰ উদ্যোগত অহা 17 জানুৱাৰীলৈকে আৰম্ভ হৈছে পথ পৰিবহণ সপ্তাহ। যান বাহন চলোৱাৰ কালত চালকসকলে ল'ব লগা সাৱধানতাৰ সম্পৰ্কে সজাগ কৰিবলৈকে এই পথ নিৰাপত্তা সপ্তাহ আয়োজন কৰা হৈছে। আজি অসম ভেলী একাডেমী মহাবিদ্যালয়ৰ ছাত্ৰীসকল উপস্থিত থাকি ভোগালী বিহুৰ প্ৰাকখনত 31 সংখ্যক পথ সুৰক্ষা সপ্তাহ উপলক্ষে দুচকীয়া বাহনৰ যাত্ৰীসকলে হেলমেট আৰু চাৰিচকীয়া বাহনৰ যাত্ৰীসকলে ছিট বেল্ট পৰিধান নকৰাসকলক এপাহ গোলাপ ফুল উপহাৰ হিচাপে প্ৰদান কৰি বহুমূলীয়া মন্তব্যৰ জৰিয়তে সুৰক্ষা দিৱসৰ সন্দৰ্ভত কিছু সজাগতা আনিবৰ বাবে প্ৰয়াস কৰিছে। তোমাৰ ঘৰত ল'ৰা ছোৱালী আছে, যদি তুমি এক মিনিটৰ কাৰণে ওলাই আছা কেনেকুৱা জামুগুৰিহাটৰ পৰা চন্দন শৰ্মা, অসম টুডে।